প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে সুজিৰে বনোৱা মিঠা ইডলি ৰেচিপি এটা লৈ আহিছোঁ। এই ইডলিখিনি মই চেনি ব্যৱহাৰ নকৰাকৈ বনাইছোঁ, অৰ্থাৎ গুড় ব্যৱহাৰ কৰি ইডলি পিঠাকেইটা বনাইছোঁ আৰু এনেদৰে বনালেও খাবলৈ খুবেই ধুনীয়া হয়। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমে গুড়খিনি গলাই ল'ব লাগিব। তাৰ কাৰণে এয়া চাহ খোৱা কাপৰ জোখেৰে 1 কাপ গুড় লৈছোঁ আৰু গুড়খিনি অলপ সৰুকৈ কাটি দিছোঁ আৰু একেটা কাপেৰে আধা কাপ পানী দিছোঁ। এতিয়া এটা উতল আহিবলৈ দিম। এইখিনি পগাই ডাঠ কৰি থাকিব নালাগে, মাত্ৰ গুড়খিনি গলিবলৈ দিলেই হ'ব, বা আপোনালোকে গৰম পানীত গুড়খিনি অলপ সময় তিয়াই থৈ পেলাইও তেনেদৰেও গলাব পাৰে। এয়া দেখিছে এটা উতল আহিলে, এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এইখিনি অকণমান এনেকৈ লৰাই দিছোঁ। যিবিলাক গোটা গোটা আছে সেইবোৰ ভাঙি দিব চামুচেৰে। এতিয়া এই গুড়ৰ পানীখিনি অলপ ঠাণ্ডা হ'বলৈ দিব। এতিয়া এটা ডাঙৰ বাতি লৈছোঁ, তাতে একেটা চাহ খোৱা কাপৰ জোখেৰে 2 কাপ চুজি লৈছোঁ। এতিয়া ইয়াতে গুড়ৰ পানীখিনি ঢালি দিছোঁ আৰু এইদৰে চেকি দিব, তেতিয়া গুড়ত যিখিনি লেতেৰা থাকে সেইবিলাক আঁতৰি যাব। এতিয়া হেতা এখনে মই এনেকৈ মিহলাই লৈছোঁ। ইয়াত আমি গাখীৰ বা পানী আৰু দিব লাগিব, সেইবাবে এনেদৰে মিহলাই চাই ল'লে জোখটো পোৱা যায় কিমানখিনি দিব লাগিব। আৰু এতিয়া মই ইয়াতে দিছোঁ একেটা চাহ খোৱা কাপৰ জোখেৰে 1 কাপ গাখীৰ। গাখীৰখিনি গৰম কৰি ঠাণ্ডা কৰি লৈছোঁ। মই ইয়াত গৰু গাখীৰ ব্যৱহাৰ কৰিছোঁ, বা আপোনালোকে পাউডাৰ গাখীৰ নাইবা আমুল তাজা গাখীৰো ব্যৱহাৰ কৰিব পাৰে। মুঠতে ৰুম টেম্পাৰেচাৰত থকা গাখীৰ ব্যৱহাৰ কৰিব। আৰু গোটেইখিনি ভালদৰে এবাৰ মিলাই লৈছোঁ। দেখিছে মিশ্ৰণটো অলপ ডাঠ হৈছে। ইয়াত আৰু আপোনালোকে আধা কাপমান গাখীৰ দিব পাৰে, বা এনেদৰে আধা কাপ পানী যোগ কৰি দিব। এয়া মই পানী আধা কাপ দি দিলোঁ আৰু ভালদৰে মিহলাই লৈছোঁ। যিহেতু চুজি, গতিকে অলপ সময় আমি ঢাকি থ'ব লাগিব আৰু সেইখিনি সময়ত চুজিখিনিয়ে পানীখিনি এবজৰ্ভ কৰি ল'ব। সেইবাবে অলপমান প্ৰথমে ঘোলটো পাতলীয়াকৈ আমি প্ৰস্তুত কৰি ল'ব লাগিব। মন কৰিছে ইয়াত মই 1 কাপ গাখীৰ আৰু 1 কাপ পানী ব্যৱহাৰ কৰিছোঁ। আধা কাপ পানী গুড় গলাওঁতে ব্যৱহাৰ কৰিছিলোঁ আৰু আধা কাপ পিছত। এতিয়া সামান্য পৰিমাণৰ নিমখ যোগ কৰি দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে, লগতে কেইটামান কেঁচা চফ দি দিছোঁ, বা আপোনালোকে ইলাচীৰ গোন্ধ ভাল পালে ইলাচীৰ গুড়ি অকণমানো দিব পাৰে। এতিয়া গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। এতিয়া মই ইয়াতে ডাঙৰ চামুচেৰে 1 চামুচ ঘিউ যোগ কৰি দিছোঁ। যিসকলে ঘিউ ভাল নাপায় আপোনালোকে বাটাৰ দিব পাৰে ইয়াতে, নাইবা ৰিফাইন তেলো যোগ কৰিব পাৰে। সম পৰিমাণত দিলেই হ'ব। আৰু যদিহে বাটাৰ ব্যৱহাৰ কৰিছে চল্টেড বাটাৰ, তেতিয়াহ'লে সামান্য পৰিমাণৰ নিমখ যে দিছিলোঁ সেয়া স্কিপ কৰিব। এতিয়া গোটেইখিনি ভালদৰে ফেটি ল'ব অকণমান সময়। এয়া মোৰ ভালদৰে ফেটি লোৱা হৈ গ'ল। জোখটো মন কৰিছে কিমান পাতল হৈ আছে, কিন্তু এইখিনি ঢাকি থোৱাৰ পিছত ডাঠ হৈ পৰিব। এতিয়া এনেদৰে ঢাকনি এখনেৰে ঢাকি 20 মিনিট আধা ঘণ্টামানৰ কাৰণে থৈ দিম। তাৰপিছতে আপোনালোকক দেখুৱাই আছোঁ। এয়া সম্পূৰ্ণ আধা ঘণ্টা ঢাকি থোৱাৰ পিছত আপোনালোকক দেখুৱাইছোঁ। মিশ্ৰণটো দেখি চাগে ধৰিব পাৰিছে আগতকৈ কিমানখিনি ডাঠ হৈ পৰিলে। প্ৰথম অৱস্থাত একেবাৰে পাতলীয়া যেন লাগে। মিশ্ৰণটো এই ধৰণৰ হ'ব লাগে, খুব বেছি ডাঠো নহয় আৰু একেবাৰে পাতলো নহয়। মুঠতে কেক বনোৱা বেটাৰটোতকৈ অকণমান ডাঠ হ'লেই হয়। এতিয়া একেবাৰে শেষত সৰু চামুচেৰে 1 চামুচ বেকিং পাউডাৰ যোগ কৰি দিছোঁ আৰু খুব ভালদৰে মিহলাই ল'ব। মন কৰিব বেকিং পাউডাৰ একেবাৰে শেষতহে যোগ কৰিব। এতিয়া ইডলি ষ্টেণ্ডডাল ৰেডি কৰি লৈছোঁ। ইয়াৰ ষ্টেণ্ডডালত অকণমান এনেদৰে ঘিউ সানি লৈছোঁ, বা ৰিফাইন তেলো লগাই ল'ব পাৰে। তাৰপিছতে প্ৰায় 2 চামুচমানকৈ এনেকৈ মিশ্ৰণ দি গৈছোঁ। খুব বেছি ওপৰলৈকে দিব নালাগে, যিহেতু এইখিনি পিছত অলপ ফুলি আহে, সেইবাবে অকণমান জেগা ৰাখিব। এয়া মোৰ মিশ্ৰণখিনি দি লোৱা হৈ গ'ল। এতিয়া মই ষ্টেণ্ডডাল ফিট কৰি লৈছোঁ। আনফালে প্ৰেছাৰ কুকাৰত অকণমান পানী গৰম হ'বলৈ দি থৈছিলোঁ। পানী বহুত বেছি দিব নালাগে, প্ৰায় 1 গিলাচমান পানী গৰম হ'বলৈ দিলেই হয়। মাত্ৰ ষ্টেণ্ডডালৰ তলটো অকণমান ডুব গৈ থাকিলেই হয়, তাতকৈ বেছিকৈ পানী নিদিব। এয়া পানীখিনি ধুনীয়াকৈ উতলিলে। এতিয়া সাৱধানে ষ্টেণ্ডডাল ইয়াতে দি দিছোঁ, আৰু ষ্টেণ্ডডাল দিয়াৰ সময়ত গেছৰ ফ্লেমটো কমাই ল'ব, নহ'লে ভাপটো হাতত লাগি যায়। এতিয়া লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো হাই কৰি দিব। হাই ফ্লেমত 8 পৰা 10 মিনিটমানৰ কাৰণে সিজিবলৈ দিলেই হৈ যাব। এইখিনি সময়তে খুব ধুনীয়াকৈ সিজি উঠিব, তাৰ আগত চেক কৰি নাথাকিব। এয়া মই সম্পূৰ্ণ 10 মিনিটৰ পিছত চেক কৰিছোঁ। এনেদৰে শলা নাইবা চুৰি এখন মাজত সুমুৱাই চাব। যদিহে কেঁচা মিশ্ৰণ লাগি নাহে তেতিয়া গম পাব যে ইডলিকেইটা ধুনীয়াকৈ সিজিলে, আৰু লগে লগে গেছৰ ফ্লেমটো অফ কৰি দিব। যদিহে কেঁচা মিশ্ৰণ লাগি আহিছে তেতিয়াহ'লে আৰু 1-2 মিনিটমানৰ কাৰণে সিজিবলৈ দিয়ক। এতিয়া কুকাৰটোৰ পৰা ষ্টেণ্ডডাল বাহিৰলৈ উলিয়াই লৈছোঁ আৰু অলপ ঠাণ্ডা হ'বলৈ দিম।
তাৰপিছতে পিঠাখিনি উলিয়াই ল'ম। এয়া অলপ ঠাণ্ডা হোৱাৰ পিছত মই পিঠাখিনি প্লেট এখনলৈ উলিয়াই লৈছোঁ। দেখিছে কিমান ধুনীয়াকৈ এৰাই আহিছে, যিহেতু আমি ঘিউ অকণমান সানি দিছিলোঁ তলত, সেইবাবে লাগি ধৰা নাই। বা আপোনালোকে চামুচৰ সহায়েৰে নাইবা এনেদৰে চুৰিৰ সহায়েৰেও উলিয়াব পাৰে। এতিয়া বাকী থকা মিশ্ৰণখিনিও ইডলি ষ্টেণ্ডডালত দি লৈ একে পদ্ধতিৰে এনেদৰে সিজিবলৈ দিছোঁ। এয়া চাওক, আকৌ মই পানী অলপ গৰম কৰি ল'লোঁ, তাৰপিছতে ষ্টেণ্ডডাল বহুৱাই দিছোঁ আৰু ঢাকনিখন লগাই হাই ফ্লেমত 8 পৰা 10 মিনিটমানৰ কাৰণে সিজিবলৈ দিম। এয়া 10 মিনিটৰ পিছত চেক কৰিছোঁ, কেঁচা বেটাৰ লাগি অহা নাই, পিঠাকেইটা ধুনীয়াকৈ সিজিলে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দি ষ্টেণ্ডডাল বাহিৰলৈ উলিয়াই থৈ অলপ ঠাণ্ডা হ'বলৈ দিছোঁ আৰু তাৰপিছতে প্লেটলৈ উলিয়াই লৈছোঁ। এয়া আপোনালোকে মন কৰিলেই 2 কাপ চুজিৰ পৰা কেইবাটাও ইডলি বনাব পৰা যায়। এটা ওচৰৰ পৰা দেখুৱাইছোঁ, খুবেই কোমল হৈছে আৰু খায়ো ভাল লাগে এনেদৰে বনালে। যিসকলে চেনি নাখায় এইদৰে গুড় দি পেলাই বনাই খাই চাবচোন, নিশ্চয় বহুত ভাল পাব। যিকোনো ঘৰুৱা অনুষ্ঠানতো আপোনালোকে এই ইডলি পিঠাবিধ বনাব পাৰে। এই ইডলি পিঠাখিনি আপোনালোকে এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখি 2-3 দিনমানৰ কাৰণে খাই থাকিব পাৰিব। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আগলৈ যি ভিডিঅ' দিওঁ তাৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।